এইটো চাইডত শিৱসাগৰ আৰু এইফালে আছে ডিব্ৰুগড় আৰু এইয়া বেদবাই আলিমৰ্ট আছে আৰু আমি এইফালে এইটো চাইডে সোমাই যাম পঞ্চেং বৰপাত্ৰ গোহাঁই আৰু পুখুৰী পত্ৰতাত্বিক স্থানলৈ আমি যাম এইটো ৰাস্তাইদি আমি যাম এতিয়া আমি দাদাৰ দোকানত এই পুৰি লৈছোঁ কলপাতত পুৰিছে তেখেতে আমি পুৰি লৈছোঁ কলপাতত পুৰি দিছে দাদাৰ দোকানত নমস্কাৰ মই ধ্ৰুৱ আপোনাক এই চেনেললৈ স্বাগতম জনাইছোঁ মই আছোঁ শিৱসাগৰ জিলাৰ প্ৰায় 10 কিলোমিটাৰমান প্ৰায় নীলগত এখন ঠাইত কেন্দুগুৰি নামৰ ঠাইত আছোঁ আৰু কেন্দুগুৰিৰ ঐতিহ্য যি ইয়াৰ বিষয়ে দেখুৱাম আৰু কনচেং বৰপাত্ৰ গোহাঁইৰ আমি মৈদামৰ বিষয়ে কিছুমান কথা ক'ম আৰু মৈদামটো দেখুৱাম আপোনালোকে চাই থাকক আমি এতিয়া আছোঁ কেন্দুগুৰিত কনচেং বৰপাত্ৰ গোহাঁই মৈদামৰ ওচৰত আৰু মোৰ লগত আছে মানৱজ্যোতি কলিতা মানৱজ্যোতি কলিতা আপোনাক আমাৰ এই চেনেললৈ স্বাগতম জনাইছোঁ আজি আৰু কনচেং বৰপাত্ৰ গোহাঁই মৈদামৰ বিষয়ে আজি কিছু কথা আপোনাৰ পৰা জানিম আমি ঐতিহাসিক ঠাইত উপস্থিত আছোঁ ঐতিহাসিক ঠাইডোখৰ নাম হৈছে কেন্দুগুৰি আহোম ৰাজত্ব কালত এই কেন্দুগুৰিৰ পৰাই বিশেষকৈ বৰপাত্ৰ যিসকল মন্ত্ৰী আছিল ইয়াৰ পৰাই তেওঁলোকে বাঘজুৰিডাল নিৰ্ণয় কৰিছিল আৰু বৰ্তমান আছে সেইসকলৰ অৰ্থাৎ বৰপাত্ৰ গোহাঁইসকলৰ যি মৈদাম আৰু এই যিটো এটা বৰপাত্ৰ গোহাঁইৰ মৈদাম সকলোৱে জানে মৈদাম বুলি ক'লে গ্ৰাউণ্ড ফ্ল'ৰটো অক্টাগনেলকৈ বনোৱা আছে আমি ক্ৰমান্বয়ে এপাক ঘূৰি দিওঁ আমাৰ লগত আছে অতিকে আজি সৌভাগ্য বৰপাত্ৰ গোহাঁই পৰিয়ালৰ ব্যক্তি আমাৰ লগত আছে তেওঁলোকে আগে আগে গৈ আছে আমি মৈদামৰ কাষে কাষে আহি আছোঁ এতিয়াও যথেষ্ট ওখ হৈ আছে এই সমতল অংশতকৈ এই ধাননি অংশতকৈ কিমান ওখ হৈ আছে আৰু এটা কথা উপস্থাপন কৰি দিছোঁ যে ইয়াৰ উচ্চতাটো বিশেষকৈ ৰাজকীয় ৰজাসকলৰ অৰ্থাৎ স্বৰ্গদেউসকলৰ যিবিলাক মৈদাম মৈদামসকলৰ উচ্চতা তেওঁলোকৰ ৰাজত্বকালৰ ওপৰত নিৰ্ভৰ কৰে এতিয়া যদিও ঢেকীয়া গজি আছে বৰ্তমান আমাৰ সমাজ ব্যৱস্থাত যি ঢেকীয়া গজি আছে সেই কথাটো বেলেগ বাৰু যিহেতু আমি এই যিখিনি মাটি সেই মাটিখিনি হৈছে কনচে এই মাটিখিনি পুৰাতাত্ত্বিক সময়ৰ লগত জড়িত অৰ্থাৎ কনচেং বৰপাত্ৰ গোহাঁই বৰপাত্ৰ গোহাঁইৰ যিবিলাক আহোম স্বৰ্গদেউসকলৰ দিনত যিসকল মন্ত্ৰী আছিল অৰ্থাৎ দিহিঙীয়া ৰজাৰ ৰাজত্বকালত কনচেং বৰপাত্ৰ গোহাঁই তেওঁ ৰাজসভাৰ মন্ত্ৰী আছিল আৰু সেই বৰপাত্ৰ মন্ত্ৰীসকলৰ এই কেন্দুগুৰি অঞ্চলত যিখিনি মৈদাম আছে আমি সেই মৈদামৰ কাষতে উপস্থিত আছোঁ আৰু এয়া হৈছে মৈদামৰ মাটি আৰু এটা কথা কৈ দিছোঁ যে মৈদামৰ যিখিনি মাটি সাধাৰণতে জেনেৰেল মাটিৰ লগত পাৰ্থক্য আছে এই মাটিখিনি সাধাৰণতে আমাৰ যিখিনি খেতিপথাৰত ব্যৱহাৰ কৰা যিখিনি মাটি সেই মাটিখিনিৰ লগত পাৰ্থক্য এইটো যে এই মাটিখিনি কিছুমান বিশেষ পদাৰ্থ তেওঁলোকে মিহলি কৰিছিল আৰু সেই মিহলি কৰা কথাটো এতিয়া পৰীক্ষা নিৰীক্ষা কৰিলত কিছু কথা আমি গম পাইছোঁ আমি গোটেই অংশটো এতিয়া যদিও দেখাব নোৱাৰোঁ আমি ক্ৰমান্বয়ে অলপ দূৰ খোজকাঢ়ি আহিলোঁ আৰু মৈদামৰ ওপৰলৈ যোৱাটো নিষেধ আছেই গ্ৰাউণ্ড ফ্ল'ৰটো যদি চাওঁ অক্টাগনেলকৈ বনাইছে এই অক্টাগনেলকৈ বনোৱাৰ ঢিপবিলাক সাধাৰণতে দেখা পোৱা এতিয়াও যায় আমাৰ লগত আছে বৰপাত্ৰ পৰিয়ালৰ বিশেষকৈ ব্যক্তিসকল তেখেতসকলে দুই এষাৰ কথা এই সম্পৰ্কে তেওঁলোকৰ যিটো অনুভৱ সেই অনুভৱটো প্ৰকাশ কৰিব ইয়াত এখন আৰ্কিঅলজিকেল এখন জাননী আছে সেই জাননীখনে অৰ্থাৎ এই পুৰাতাত্ত্বিক সমলবিলাক সংৰক্ষণৰ কথা উল্লেখ থাকে অসম চৰকাৰ প্ৰত্নতত্ত্ব বিভাগৰ দ্বাৰা সংৰক্ষিত হৈ আছে তাৰ উপৰিও আজি ঐতিহাসিক যিখিনি কথা আমি যদি চাওঁ ঐতিহাসিক কথাখিনি এইপিনে আছে অৰ্থাৎ বৰপাত্ৰ গোহাঁই ডাঙৰীয়াসকলৰ যি মৈদামৰ যি খাটপাৰা পথাৰত থকা মৈদামসকলৰ যিখিনি তালিকা এনেকৈ এজন দুজন তিনিজন চাৰিজন পাঁচজন ছজন সাতজন ইয়াত উল্লেখিত হৈ আছে এইখন চালেও বহু কথা ইয়াৰ পৰা গম পোৱা যায় ইয়াৰ পাছত আমি একাধিকক্ৰমে ইয়াত থকা অৰ্থাৎ কেন্দুগুৰিত থকা প্ৰত্নতাত্ত্বিক যিবিলাক সমল আছে আমি সমলৰ ফালে আমি সকলোৱে আগবাঢ়ি যাম আমি এতিয়া কনচেং বৰপাত্ৰ গোহাঁই দৌল দেৱালয় আৰু পুখুৰী চাব যাম আৰু কনচেং বৰপাত্ৰ গোহাঁই পৰিয়ালৰ এজন সদস্য আছে তেওঁৰ পৰা আমি কিছুমান কথা আমি জানিম হয় আমি লাহে লাহে গৈও আছোঁ হয় হয় যিহেতু কনচেং বৰপাত্ৰ গোহাঁই দিহিঙীয়া ৰজাৰ ৰাজত্বকালত তেওঁ এটা বিশেষ ডাঙৰীয়া হিচাপে খ্যাতি আছিল আৰু যিহেতু তুমি বৰপাত্ৰ পৰিয়ালৰ মানুহ
সেই সম্পর্কে আমি কথোপকথন করে গিয়ে থাকো। কথাটো এনেকুৱা হল যে এই মাকক মানে নগাছাঙলৈ রজায় পঠাই দিছিল, তাতে গৈ কনছেং জন্ম হয়েছিল। কনছেং আসলে সেই রজায় মানে ওরকজাত সন্তান বা আপনার সুহুমুঙর ভাই। তারপরে সেই সময় নগা রাজ্য মানে কর্কাতল আহোমে দিছিল, মানে আহোমক মানে নগায় যেটা কর্কাতল দিছিল, মানে আহোম রজায় মানে গম পাইছিল যে এজন নগা মানে বীর তাত উদ্ভব হয়েছে। আতিগুড়ি মারি গম পালে যে সেইজন আসলে ভাই, তেতিয়া আনি প্রথম বরপাত্রগোহাঁই পদবীটি সৃষ্টি করে তেওঁক মানে বরপাত্রগোহাঁই পদবী পতা হল। তারপর এতিয়া আহো আমার এই জায়গাডোখরলে। এই জায়গাডোখর নাম হচ্ছে কেন্দুগুড়ি। কেন্দুগুড়ির একটা সুবিশাল ইতিহাস আছে আসলতে, মানে যেটা খুড়া রজার দিনত ইয়ালৈ মানে কেন্দুগুড়িত মানে আপনার বরপাত্রগোহাঁই সকলে নিজের বাসস্থান পাতিছিল। নাম আসছিল আপনার বলিয়া বরপাত্রগোহাঁই, প্রথমতে ইয়াত বাসস্থান পাতিছিল। এই আপনি এটা আমি যেটা আমি কনছিংহ মৈদাম চাবলে যাব, তেতিয়া আমি এখন বাড়ি পাই যাব, তাত এজোপা কেন্দু গছ আছে, মানে সেই তাতে মানে বরপাত্রগোহাঁই বিশপুরা মাটির মানে নিজের বসতি স্থাপন করেছিল। তার পূব দিকত এজোপা গছ আছে, সেইজোপাক আমি মানে আপনার কেন্দু গছ বলে কোম। সেই গছজোপা 450 বছর পুরনি, এটাও গছজোপা আছে। সেই গছজোপা আপনার কোনো গুটি নালাগে, কিন্তু ফুল ফুলে আর গছজোপা চিরসেউজ। এইজোপা মানে উড়িষ্যার রজায় মানে একটা বিশেষ সম্মান স্বরূপে দিছিল কেন্দু গছজোপা। তো আমি এটা সেই বস্তুবোৰ চাবলে পাম নিশ্চয়। আপনাদের চাই থাকক, আমি সেই গছজোপা ঐতিহাসিক সেই গছজোপা আমি এটা চাবলে গৈ আছো। আর একটা কথা উল্লেখ করে দিছো, যেহেতু নগা রাজ্যর যিখিনি অংশ আহোম রাজত্বকালত ইয়ার অধীনত আছিল, এও উল্লেখ করেছে যিটো আমার কর হিসাবে আহোম রজাক সেই সময় সেই ঠাই জনসাধারণে কি দিছিল, সেই তাত ধান খেতি নহয়, আজি ইয়াত যেনেকে ধান খেতি হয়েছে পাহাড়তো নহয়, তেতিয়া কর হিসাবে কি দিছিল সেই কথাটো যদি আমি উপস্থাপন করে দিলো। অসমীয়া মানুষে সেই সময় নিমখ, সাধারণত আমার ওচর সাগর নাই, নিমখ খাবলে বা নিমখ বনাবলে বা উৎপাদন করার স্থানও নাই, গতি সেই সময় নগা সকলে অর্থাৎ সেই ঠাই সেই লোক সকলে লুনিয়া পানি কাকর বাঁহর চুঙাত ভরাই সেইখিনি আমাক সাধারণত রজা ঘরে কর হিসাবে দিছিল। বিশেষকৈ তেওঁলোকে সেই কর আমি মানে সেই ঠাই সেইবিলাক বস্তুয়ে হৈছে সেই ঠাই কর আছিল। কেন্দুগুড়ি অঞ্চলটোর লগত জড়িত ঐতিহাসিক 500 বছরিয়া এজোপা গছ আমি আপনার দেখাম, চাই থাকব। কেন্দু গছ, গছজোপার নাম হৈছে কেন্দু গছ। কেন্দুগুড়ি অঞ্চলের 500 বছরিয়া ঐতিহ্যমণ্ডিত এজোপা কেন্দু গছ আমি আহি গছজোপা ওচর পালোহি। আমার লগত আছে অভিজিৎ বরপাত্রগোহাঁই। অভিজিৎ বরপাত্রগোহাঁই ডাঙরিয়ায় দুখারমান ইয়ার বিষয়ে উপস্থাপন করব। তারপর আমি গছজোপার ওসরলে যাব। এইজোপা হয়েছে চিরসেউজ কেন্দু গছ। ইয়ার বিশেষত্বটাই হচ্ছে চিরসেউজ, ইয়ার পাত কেউ নপকে। ইয়ার বৈশিষ্ট্য আরো একটা আছে, ফুল ফুলে অথচ গুটি নধরে। আর এই গছজোপা রোপণ করেছিল বলিয়া বরপাত্রগোহাঁই ডাঙরিয়ার দিন। তখন এই গছজোপা রোপণ করেছিল, বাড়ি এখন বাড়ি বনাইছিল তখন দিনতে, বাড়িখনের পূব ধাপত এই গছজোপা রোপণ করেছিল। এই গছজোপার একটা কথাই প্রমাণিত হয়, এই গছজোপার একটা কথাই প্রমাণিত হয় যে এই গাঁখন 500 বছর পুরনি, 500 বছর পুরনি এডোখর অঞ্চল কেন্দুগুড়ি। আর এই কেন্দুগুড়ি এই কেন্দু গছজোপায় আজি যে ঐতিহ্যর যে চানেকি ধরে রাখিছে বা অঞ্চলটির যে গৌরব সাবটি রাখিছে, এই কেন্দু গছজোপা কিন্তু কালের গড়াহত পড়ি অস্তিত্ব সংকটত পড়া আমি দেখা পাইছো। এই কেন্দু গছজোপা কেবল আমার অঞ্চলটো আমার বরপাত্রগোহাঁই সকলরে সম্পদ নহয়, এইজোপায় যেহেতু একটা অঞ্চলের গরিমা ধরে রাখিছে সাবটি রাখিছে, গতি এই গছজোপা সকলরে একটা সম্পদ হয়। এই গছজোপা সংরক্ষণ করবলে কারণে সবে চিন্তা করবেন। ঐতিহাসিক কথাখিনি এই গছজোপার জড়িত হয়েছে, পাতিদৈ গুড়িটো কাটি পেলায়, গুড়িটো কাটি ডাঙর উদ্যাল কাটি পেলায় লৈ পেলায় এনেকে ভাঙি পেলায় পিছত শুকুয়াই পেলায় যেগুলো পাতিদৈ ঢাড়ি বিচনি সেই সময় ব্যবহার করেছিল। উল্লেখযোগ্য কথাটো হল কি, কেন্দু গছৰ এইবিলাক হৈছে পাত, এইবিলাক গছৰ পাত একিলা চিঙিছো, একিলা চিঙিছো। এই পাতবিলাক বিশেষ বৈশিষ্ট্য হৈছে কি, এই পাতবিলাক সাধাৰণতে পকি পেলাই সৰি নাযায়, পকি সৰি নাযায় হয়। তেতিয়াহ'লে যিহেতু আপুনি যিহেতু কৈছে পকি পেলাই সৰি নাযায়, পাতবোৰ কি হয়? চিৰসেউজ,
যেটা এটা বয়স হয় তেতিয়াটো সৰিব লাগিব অর্থাৎ যেটো কালার মানে গছজোপার যেটো মানে গছ পাতর যেটো যেনেকে পাতলে যেনবা ফুৰিবৰ সময়ত তোমার ধৰি লোৱা হালধীয়া এটা হেৰি হল ঠিক দেখিলা কেন্দু গছৰ পাত হাততে আছে আৰু মূল কথাটো হল কি গুড়ির পৰা পাতখিনি একদম আগলৈকে আছে অর্থাৎ এইটো কথা উপস্থাপন কৰি দিছো যে এই কেন্দু গছৰ পাত সাধাৰণতে সৰুতে যিখিলা ওলালে সেই ওলোৱাৰ পৰা এতিয়ালৈকে যিখিনি যিমানখিনি পাত ওলাই গৈ গৈ আছে অৰ্থাৎ সাধাৰণতে গছজোপা পাতখিনি সৰি নাযায় কাৰণ সৰুতে পুলি হৈ থাকোঁতে যিখিনি পাত ওলাইছিল সেই পাতখিনি এতিয়াও আছে অৰ্থাৎ গুৰিৰ পৰা আগলৈকে পাতেই আছে মোৰ লগত আছে কনচেং বৰপাত্ৰগোহাঁই পৰিয়ালৰ অভিজিৎ বৰপাত্ৰগোহাঁই অভিজিৎ বৰপাত্ৰগোহাঁই এই যে কেন্দু গছজোপাৰ বিষয়ে সবিশেষ ক'ব এইজোপা হৈছে কেন্দু গছ কেন্দু গছজোপাৰ বৈশিষ্ট্য হৈছে ফুল ফুলে অথচ গুটি নধৰে ইয়াৰ পাত দেখিছে এইখিলা এখিলা কেন্দু গছৰ পাত হয় এই পাতখিলা সেউজীয়া চিৰ সেউজ এইটো বৈশিষ্ট্য ইয়াৰ অন্যতম বৈশিষ্ট্য এইটো যে চিৰ সেউজ হৈ থাকে আৰু ফুল ফুলে অথচ গুটি নধৰে খুৰা ৰজাৰ দিনত যেতিয়া স্বৰ্গদেউ চুকাফা খুৰা ৰজাৰ দিনত যেতিয়া বলিয়া বৰপাত্ৰগোহাঁই বুলি এজন মন্ত্ৰী আছিলে তেওঁ এই জেগাডোখৰত এই অঞ্চলটোত এখন বাৰী পাতিছিলে বিছ পুৰা মাটি এখন বাৰী পাতিছিলে আৰু সেই বাৰীখনৰ পূব ঢাপত এই গছজোপা ৰোপণ কৰিছিলে গম পালেনে এই গছজোপা ৰোপণ কৰিছিলে আৰু এই কথাটোৱে প্ৰমাণ কৰে যে এই অঞ্চলটো কিমান বছৰ পুৰণি এই গছজোপা সেই সময়ছোৱাত আমি যদি চাওঁ তেতিয়াহ'লে সময়খিনিলৈ যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে গম তেতিয়াৰ পৰা এতিয়ালৈকে আপোনাৰ 500 বছৰ হ'ব হয় হয় 500 বছৰ হ'ব 500 বছৰ এজোপা কেন্দু গছ কনচেং বৰপাত্ৰ গোহাঁইৰ আমি মৈদাম চাবলৈ আহিলোঁ আৰু নাওখাল চাব আহিলোঁ আৰু লগত আছে আমাৰ ইয়াৰ সতীৰ্থ বন্ধু তেওঁ ক'ব এডোখৰ এডোখৰ ঐতিহাসিক স্থান আপোনালোকে সেই যে দূৰত হেৰিটো দেখিছে মৈদামটো দেখিছে এই যিটো মৈদাম দিছে এইটো পোনে পোনে এই দূৰৰ মৈদামটো এইটো হৈছে কনচেং বৰপাত্ৰ গোহাঁই মৈদাম আৰু আপোনাৰ এইটো হৈছে ফাকুৱা দল দেখিব এইটো দেখিছে যে এইটো দূৰত যিটো দেখিছে এইটো আছে মঠ ওচৰত যে আছে এইটো হৈছে ফাকুৱা দল তাৰপৰা এই জেগাডোখৰ এটা ডাঙৰ ইতিহাস আছে এই জেগাডোখৰ বৰ্তমান আপোনাৰ টেঙানি বিল বুলি কোৱা হয় কিন্তু এইডোখৰত আচলতে আহোমৰ দিনত এইডোখৰ নাওশাল আছিলে এইডোখৰ টেঙানি নাওশাল আছিলে ইয়াত যুদ্ধৰ কাৰণে যিবোৰ নাও আছিলে ইয়াতে থোৱা হৈছিলে তো এইডোখৰ ঠায়ে আমাৰ মানে আহোমৰ যুগত সামৰিক দিশৰ পৰা এক বিৰাট গুৰুত্বপূৰ্ণ ভূমিকা বহন কৰিছিলে আৰু এই যে কনচেং বৰপাত্ৰ মৈদামটো দেখিছে এই কনচেং বৰপাত্ৰগোহাঁই অসমৰ ইতিহাসৰ এজন মহান বীৰ হয় তেখেত যদিও যিমানটো পৰ্যায়ত তেখেতৰ প্ৰতিষ্ঠা হ'ব লাগিছিল সিমানটো পৰ্যায়ত হোৱা নাই কিন্তু যিটো বৰ অসম বুলি কয় আমি চুকাফাক ক্ৰেডিট দিওঁ হয় বৰ অসম চুকাফাই প্ৰতিষ্ঠা কৰিছিলে প্ৰথমতে চুকাফাই বৰাহী মৰাণক কৰাচল কৰি অসমত আহোম ৰাজ্য স্থাপন কৰিছিলে স্থাপন কৰাৰ পিছত চুহুমুঙৰ দিনৰ পৰা আহোম ৰাজ্য প্ৰসাৰতাৰো আৰম্ভ হয় সেইটো সময়ত চুহুমুঙৰ প্ৰধান সেনাপতি আছিলে কনচেং বৰপাত্ৰগোহাঁই আৰু ফাচেংমুং বৰপাত্ৰগোহাঁই ফাচেংমুং বৰপাত্ৰগোহাঁই যেতিয়া তুৰ্বকে অসম আক্ৰমণ কৰিছিলে মুছলমানে আক্ৰমণ কৰিছিলে তেতিয়া মৃত্যুমুখত পৰে সেইটো সময়ত চুহুমুঙৰ ৰাজ্যক আহোম ৰাজ্যক বিটমালিকে আক্ৰমণ কৰিছিলে বৰউজীয়া আক্ৰমণ কৰিছিলে তাৰপৰা তুৰ্বকে আক্ৰমণ কৰিছিলে এই প্ৰতিটো আক্ৰমণতে কনচেং বৰপাত্ৰগোহাঁই আৰু ফাচেংমুঙে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি তেওঁলোকক পৰাস্ত কৰিছিলে কিন্তু শেষৰ যুদ্ধত ফাচেংমুং বৰপাত্ৰগোহাঁই ফাচেংমুং বৰগোহাঁই মৰাৰ পিছত কনচেঙে সকলো দায়িত্ব লয় আৰু তেখেতে এই তুৰ্বকক খেদি পঠায় আৰু সেই আপাহতে শদিয়াৰ পৰা কৰতোৱালৈকে মানে আহোম ৰাজ্য ভেটি প্ৰতিষ্ঠা হৈছিলে গতিকে চুহুংমুং আৰু কনচেং বৰপাত্ৰগোহাঁইৰ দিনতে মানে বৰ অসমৰ প্ৰকৃত ভেটিটো গঢ়ি উঠিছিলে যিটো পিছত আমাৰ মহান বীৰ ৰাচিদ বৰফুকনে মোগলক খেদিছিলে এয়াও এক ইতিহাস কিন্তু দেখা যায় যে ইয়াত আপুনি যিবোৰ মৈদাম দেখিছে অথনিও পূৰ্বতে যিখিনি মৈদাম দেখাইছিলে ইয়াত স্বাধীনতাৰ পূৰ্বোত্তৰ কালত 4 লানি মৈদাম আছিলে আৰু প্ৰতিটো লানি মৈদামতে 8টাকৈ মৈদাম আছিলে আৰু এটা মৈদামৰ মানে আপোনাৰ মাটিকালি যিটো 1 বিঘাৰ পৰা 2.5 বিঘা আছিলে কিন্তু বৰ্তমান সেইবোৰ নাই গোটেইবোৰ নাই এই আমাৰ দিচাং নদীৰ গৰাখহনীয়াও বহুতখিনি মৈদাম শেষ কৰি দিলে বৰ্তমান প্ৰায় 24টা মৈদাম অক্ষত অৱস্থাত আছে এতিয়া যিহেতু পানী হৈ আছে আপুনি যাব নোৱাৰে আমি দূৰৰ পৰাই দেখাইছোঁ আৰু এই জেগাডোখৰ উপৰিও আমি পূৰ্বতে কোৱাৰ দৰে খুৰা ৰজাৰ দিনত যেতিয়া বলিয়া বৰপাত্ৰগোহাঁই ইয়ালৈ যিখন মানে আমাৰ বৰপাত্ৰগোহাঁই যিখন ৰেচিডেঞ্চিয়েল এৰিয়া ইয়ালৈ অনাৰ পূৰ্বে যেতিয়া চৰগুৱাত আহোম ৰাজ্যৰ ৰাজধানী আছিলে তেতিয়া আমাৰ এইফালে দীঘলী পুখুৰীৰ পাৰত মানে বৰপাত্ৰগোহাঁই বাসস্থান আছিলে আৰু সবতছে গুৰুত্বপূৰ্ণ কথাটো হ'ল এই যে কেন্দুগুৰি কথাটো যেতিয়া কেপ্টেইন ৱেলছৰ অসম আক্ৰমণ হৈছিলে সেইটো সময়ত ডাক্তৰ পিটাৰ ৱেইড বুলি এজন লেখক আহিছিলে তেওঁ লিখিছে তেওঁৰ অন একাউণ্ট অফ আছামত যে কেন্দুগুৰি ইজ 10 মাইল ইন লেংথ
length, 5 miles in bed. It is a high county and noted as the residential area of Borpattok Mahesh. Gotike hetu samoyote tat likha asile mane etu apuni aji taikhot mahanagor logot tulna koribo pare aru ei kendugui pa eneka ali eta goise borpattok ali bili ko ei borpattok ali tu go pela ebele amar bortoman nebel lokhinagor bele miliseke aru jate phukan nagor ase ei phukan nagor khon asolte borpattok mah official area asile iar eta oti gutopurna kotha koise amar hibohagor townot jikhon phukan nagor bili ami hokole janu phukan nagor bikhoye kobo eta phukan nagor kha borpattok mah officially asile aru etu residential area asile mane etu gholwa thoka thai aru etu official jaga etu poriya bha bili koha এই ফুকন নগৰখনত যেতিয়া মানে আপোনাৰ যিবোৰ অফিচিয়েল কাম কাজ বৰপাত্ৰ গোহাঁই তাত পৰিচালনা কৰিছিলে কিন্তু পাছত মানে যেতিয়া আপোনাৰ গৈনাথ সিংহৰ দিনত 1795 চনত মানে আহোমৰ ৰাজধানী বা অসমৰ ৰাজধানী যেতিয়া যোৰহাটলৈ স্থানান্তৰ কৰিলে তেতিয়া মানে ফুকন নগৰখন অকণমান এৰাহতীয়া জেগা নিচিনা হ'ল আৰু তেতিয়া বৰপাত্ৰ গোহাঁই যিটো মানে অফিচিয়েল এৰিয়া সেইটো বৰ্তমান যিখন জে বি কলেজ সেই জে বি কলেজত বৰপাত্ৰ গোহাঁই আছিলে মানে আপোনাৰ গৈনাথ সিংহ মানে যোৰহাটলৈ যোৱাৰ পাছতে কেইদিনমানৰ পিছত মৃত্যুমুখত পৰে তাৰ পাছত যোগেশ্বৰ বৰপাত্ৰ গোহাঁই হয় তেওঁৰ পুত্ৰ কমলেশ্বৰৰ দিনত মানে বৰপাত্ৰ গোহাঁই হয় তেতিয়া তেওঁ মানে আপোনাৰ সেই জগন্নাথ বৰুৱা কলেজত তাতে মানে অফিচিয়েল এৰিয়া পাতিছিলে কিন্তু পিছত যেতিয়া ব্ৰিটিছে আহোম ৰাজ্য দখল কৰিলে অসম দখল কৰিলে তাৰপাছত এই জেগাবোৰ মানে বৰপাত্ৰ গোহাঁই আৰ্থিকভাৱে দুৰ্বল হয় এইবোৰ এৰি দিয়া হ'ল বা এইবোৰ দান দিয়া হ'ল বা এইবিলাক অতি কম মূল্যৰ বিনিময়ত এইবিলাক দি দিয়া হ'ল কিন্তু বৰপাত্ৰ গোহাঁই যি ঐতিহ্য যি সন্মান তাক বজাই ৰাখিবলৈ জগন্নাথ বৰুৱাই মানে সেই যিটো মানে আপোনাৰ আজিও তাত দেখা পোৱা যায় জে বি কলেজলৈ দিলে বৰপাত্ৰ কুটি বুলি লিখা থাকে যে সেইটো মানে বৰপাত্ৰ গোহাঁই সন্মানাৰ্থে জগন্নাথ বৰুৱাই নামাকৰণ কৰি থৈ গ'ল গতিকে ইমান এটা গুৰুত্বপূৰ্ণ এই ঠাইডোখৰ তথা এই গোটেই মানে বৰপাত্ৰ গোহাঁই লিগেচিটোৱে হেৰি কৰিছে বহন কৰিছে চ' ইয়াৰ পিছত আমি এই থান আছে আমাৰ তাত বৰপাত্ৰ দৌল থান আছে তালৈ যাম তাত বাকীখিনি কথা ক'বলৈ পালে ভাল পাওঁ এইটো হৈছে আপোনাৰ বৰপাত্ৰ পুখুৰী এইটো দেখিছে যে এইটো বৰপাত্ৰ পুখুৰী বুলি কৈছে এইটো বৰপাত্ৰ পুখুৰী হয় শিৱসাগৰত তেনেকৈ তিনিটা দৌল আছে এই কেন্দুগুৰি এডোখৰ ঐতিহাসিক স্থান আৰু ইয়াতো ঠিক তেনেকৈ তিনিটা দৌল আছে দেৱী দৌল শিৱদৌল আৰু বিষ্ণু দৌল আৰু এই দৌলকেইটা 1950 চনৰ বৰ ভূঁইকপত ধ্বংসস্তূপত পৰিণত হ'ল আজি এই দৌলকেইটাৰ স্মৃতিত আটাইতকৈ ভাল লগা কথাটো এইটোৱে যে দৌলকেইটাৰ স্মৃতিত ইয়াৰ স্থানীয় ৰাইজে ইয়াৰ ঐতিহ্যৰ প্ৰতি সচেতন লোকসকলে এইখন এখন ডাঙৰীয়া থান ইয়াত নিৰ্মাণ কৰিলে এখন হৈছে ডাঙৰীয়া থান বৰপাত্ৰ দৌল ডাঙৰীয়া থান বুলি নামাকৰণ কৰা হৈছে এই মন্দিৰটো আপোনাৰ 1993 চনত প্ৰতিষ্ঠা কৰা হৈছে এই অঞ্চলটোত প্ৰায় এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে এইফালে আছে এইফালে আছে আৰু এই দৌলকেইটা আপোনাৰ নিৰ্মাণ কৰিছিলে ৰুদ্ৰসিংহৰ দিনত ৰাজমন্ত্ৰী হোৱা চেংকং বৰপাত্ৰ গোহাঁই তেওঁ হিন্দু নাম আছিলে ৰামচন্দ্ৰ বৰপাত্ৰ গোহাঁই আৰু এটা কথা ভাল লগা যে মই বৰপাত্ৰ গোহাঁই নগাঘৰীয়া বৰপাত্ৰ ফৈদৰ এজন সন্তান হিচাপে এজন পৰিণাতি হিচাপে এটা কথা গৌৰৱে ক'ব পাৰোঁ যে যিজন ৰামচন্দ্ৰ বৰপাত্ৰ গোহাঁই এই দৌল তিনি ভাগ বনাইছিলে বা ইয়াত যিটো বৰপাত্ৰ পুখুৰী খান্দিছিলে সেইজন বৰপাত্ৰ গোহাঁই ডাঙৰীয়াই সেইজন বৰপাত্ৰ গোহাঁই ডাঙৰীয়াই আহোম ৰজাৰ দিনতে যেতিয়া গড়গাঁৱত আহোমৰ তৃতীয়খন ৰাজধানী আছিলে সেই বৰপাত্ৰ গোহাঁই ডাঙৰীয়াই 1608 মণিকূট নামৰ এখন কাব্যগ্ৰন্থ লিখিছিলে আৰু যিখন কাব্যগ্ৰন্থ বৰ্তমান হাজোৰ হয়গিব মাধৱ মন্দিৰত সংৰক্ষিত হৈ আছে আৰু মণিকূট নামৰ কাব্যগ্ৰন্থত তেওঁ নিজৰ পৰিচয়ো দিছে খুব ধুনীয়াকৈ আৰু এই গাঁওখনৰ পৰিচয় দিছে যে কেন্দুগুৰি নামে গ্ৰাম হচ্ছে মৎস্য অনুপাম দিলীহ যাহাৰ নাম তাৰে তীৰে কৰি ঘৰ আচিলন্ত পাত্ৰবৰ আৰু এইডোখৰ সেইকাৰণে আমি খুব গৌৰৱে ক'ব পাৰোঁ যে কেন্দুগুৰি অঞ্চলটো এডোখৰ লেখত ল'বলগীয়া ঠাই আৰু এই ঠাইডোখৰ পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা আছে চৰকাৰেও যদি গুৰুত্ব দিয়ে আৰু ইয়াৰ স্থানীয় লোকসকলেও যদি এই সম্পদবিলাক সংৰক্ষণৰ ক্ষেত্ৰত যদি দায়বদ্ধ হয় নিশ্চয় এটা সময়ত এই অঞ্চলটো জাকত জিলিকা হৈ ৰ'ব মোৰ সেইটো বিশ্বাস আছে আৰু এই ইয়াৰ পৰা যেতিয়া আপোনাৰ বৰপাত্ৰ গোহাঁই ইয়াত এইটো যেতিয়া অফিচিয়েল ৰেচিডেঞ্চ আছিলে যেতিয়া ইয়াত বৰপাত্ৰ গোহাঁই ডাঙৰীয়াসকলে বাস কৰিছিলে তেতিয়া এই চেংকং বৰপাত্ৰ গোহাঁই যিজনে এই মন্দিৰ তিনিভাগী বনাইছিলে বা ইয়াৰ কাষতে যিটো বৰপাত্ৰ পুখুৰী খন্দাইছিলে সেই একেজন চেংকং বৰপাত্ৰ গোহাঁই ইয়াৰ পৰা ৰংপুৰলৈ যেতিয়া মানে ৰাজধানী যেতিয়া হস্তান্তৰ কৰা হ'ল গড়গাঁৱৰ পৰা তেতিয়া সেই ৰংপুৰলৈ যাব পৰা এটা কাঁড় যেন পোন বাট বনাইছিলে নিৰ্মাণ কৰিছিলে সেইটোৱে হৈছে বৰপাত্ৰ আলি যিটো নিমাইজনৰ গেলেদি গেলৰ মুখেদি ওলাই গৈছে ৰংপুৰত লাগিছেগৈ এইজোপা কেন্দু গছৰ পুলি দেখিছেনে এইজোপা কেন্দু গছৰ পুলি হয় আৰু পুলিটোৱে ইমান ডাঙৰ চক গছজোপা কিমান ডাঙৰ হ'ব অকণমান আগতে দেখুৱালোঁ আপোনালোকক কেন্দু গছজোপা আৰু এতিয়া আমি কনচেং বৰপাত্ৰ গোহাঁই যি তেওঁ শিলত কটা ভাস্কৰ্য আপোনালোকক আজি দেখুৱাম
মূৰ্তিটো দেখিছে এইটো কঞ্চেং বৰপাত্ৰ গোহাঁই ভাস্কৰ্য এই মূৰ্তিটোৰ ওপৰত এটা ইতিহাস আছে এই ওপৰত যে মানুহজন উঠি আছে এজন মানুহৰ ওপৰত তেওঁক কোৱা হৈছে কঞ্চেং বৰপাত্ৰ গোহাঁই বুলি তেওঁক এজন মানুহে মূৰৰ ওপৰত লৈ আছে মানে কান্ধত লৈ আছে আৰু এজন মানুহে তেওঁক চত্ব ধৰি আছে আৰু যিহেতু কঞ্চেং বৰপাত্ৰ গোহাঁই এজন মহান বীৰ আছিলে সেয়ে তেওঁ এতিয়া বহুকেইখন আমাৰ কাষৰীয়া ৰাজ্য তেওঁ দখল কৰিছিলে আহোমৰ দিনত আৰু মুছলমানসকলকো পৰাস্ত কৰিছিলে তেওঁ যিহেতু যুদ্ধ জয় কৰিছিলে যুদ্ধ জয়ৰ প্ৰতীকস্বৰূপে এই ভাস্কৰ্যটো মানে বনোৱা হৈছিলে আৰু পূৰ্বতে এই ভাস্কৰ্যটো আমাৰ ওচৰৰ এঘৰ থলুৱা মানুহৰ ঘৰত সংৰক্ষণ কৰি ৰখা হৈছিলে যেতিয়া এই মন্দিৰ ভাগি পুনৰ নিৰ্মাণ কৰা হ'ল থলুৱা ৰাইজৰ সহযোগত তাৰপাছত এই কঞ্চেং উদ্যানখন স্থাপন কৰাৰ পাছত এই মূৰ্তি ভাগিও আনি ইয়াত স্থাপন কৰা হ'ল এইটো মানে আহোম যুগৰ এটা মানে ভাস্কৰ্য আৰু এয়াই আছিল আজিৰ ভিডিঅ' আশা কৰোঁ ভিডিঅ'টো ভাল পালে যদি লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ।